भागने करती हो, पहले चीजें फेंकती हो। आप नहीं फेंकते, सबसे ज्यादा तो आप फेंकते, कभी फोन फेंकते, कभी इसको फेंकते, कभी उसको फेंकते, अगर कुछ नहीं मिला तो लंबी लंबी फेंकते, आप ना एक नंबर के फेंकू इंसान है। হ্যালো বন্ধু বান্ধৱীসকল, মোৰ অইন এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। থাম্বনেইলখন চাই ইতিমধ্যে গম পাইছে যে আজি আমি কথা পাতিম জনপ্ৰিয় ধাৰাবাহিক নেদেখা ফাগুন ধাৰাবাহিকখনত অভিনয় কৰি থকা পৰিধিৰ লগতে তেখেতৰ হ'বলগীয়া স্বামী নুকুন, এই সকলোবোৰ আপোনালোকে জানিব পাৰিব এই ভিডিঅ'টোত। গতিকে পলম নকৰি ব'লক ভিডিঅ'টোলৈ আগবাঢ়ো। পৰিধিৰ আচল নাম হৈছে অংগুস্মিতা গগৈ। অংগুস্মিতাৰ জন্ম হৈছিল ডিব্ৰুগড়ৰ টিংখং অঞ্চলত। অংগুস্মিতাই জন্মগ্ৰহণ কৰিছিলে 1995 চনৰ 20 ফেব্ৰুৱাৰী তাৰিখে, অৰ্থাৎ বৰ্তমান অংগুস্মিতাৰ বয়স হৈছে 26 বছৰ। অংগুস্মিতাৰ যদি আমি শিক্ষাগত অৰ্হতাৰ কথা ক'বলৈ যাওঁ, তেখেতে LLB কমপ্লিট কৰিছে যদিও সৰুৰ পৰাই অভিনয় কৰাৰ আশা পুহি ৰাখিছিল মনত, আৰু সেইবাবে হয়তো তেখেতে প্ৰথম কেমেৰাসমূহত আহিছিল সুন্দৰপুৰৰ গেষ্ট হাউচ নামৰ ধাৰাবাহিকখনৰ জৰিয়তে। কিন্তু অংগুস্মিতাই বাহাবাৰী আউটপোষ্টৰ নেহা চৰিত্ৰটোৰ পৰাহে জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হৈছিল, আৰু তেতিয়াৰ পৰাই বহুতো জনপ্ৰিয় ভিডিঅ' গানত অভিনয় কৰাৰ লগতে বহুকেইখন জনপ্ৰিয় অসমীয়া ধাৰাবাহিকতো অভিনয় কৰি আহিছে অংগুস্মিতাই। আৰু বৰ্তমান সময়ত অংগুস্মিতাক বহুতেই নেহা বুলিয়েই জানে। বন্ধু বান্ধৱীসকল, আপোনালোকক জনাওঁ যে অংগুস্মিতা গগৈ বৰ্তমান ৰিলেশ্যনশ্বিপত আছে, তেওঁলোকৰ ইতিমধ্যেই এংগেজো হৈ গৈছে। তেখেতৰ হ'বলগীয়া স্বামীৰ নাম হৈছে বিমন ৰাজকোঁৱৰ। বিমন ৰাজকোঁৱৰৰ ঘৰ হৈছে শিৱসাগৰত, আৰু অতি সোনকালেই অংগুস্মিতা আৰু বিমনৰ আমি বিয়াখন খাবলৈ পাম বুলি আশা কৰিলোঁ। মৰম লাগি যায় তোমাৰ দুচকুলে চাই, লাজুক লাজুক চাৱনীয়ে কলি যাক পাই, হিয়া দহি যায় তোমাৰ কাষতে নপাই, দিবা জানো তোমাৰে ঐ কলি যাতে ঠাই, যাৰ সপোন